কটাৰী এখনো থাকে, কিবা কিবি কাটিবলৈ যিহেতু লাগে, ইয়াতে থৈ দিলোঁ, আহি পেলাই আকৌ বিচাৰিব। নাজানো আপোনালোকে কিমান কি ভালকৈ ফোনটো ধৰিব পাৰিছে, মই কিন্তু ভালকৈ একোৱে ধৰিব পৰা নাই। কিন্তু অনুমানত ফোনটো মানে ভিডিঅ'টো অন কৰিছোঁ। ইয়াৰ একমাত্ৰ কাৰণটো হ'ল সিদিনা ফোনটো পৰি পেলাই ওপৰৰ ডিছপ্লেখন প্ৰায় ভাঙিলেই কেমেৰাটো ভালে আছে। আপোনালোকক মই দেখুৱাবলৈ এতিয়া তেনেকুৱা সুবিধা নাই, মানে ফোনৰ ফ্ৰণ্টটো শ্ব'কেছটোত যদি পাৰোঁ দেখুৱাম। এয়া অলপমান হয়তো আপোনালোকে অনুমান কৰিব পাৰিছে ফোনটোৰ সন্মুখৰ পৰিস্থিতিটো কি পৰিস্থিতি হৈ আছে। তথাপিতো এতিয়াৰ পৰা এটা ভিডিঅ' আৰম্ভ কৰি দিছোঁ। আজি হৈছে মঙলবাৰ আৰু এতিয়া আবেলিৰ বাজিলে, এতিয়া আবেলিৰ 5:30 বাজি গ'ল। সকলোলৈকে শুভ আবেলি, আমাৰ জীৱনৰ আন এটা নতুন দিনৰ এটা নতুন আবেলিলে আৰু মৰিগাঁও জিলাৰ এই সৰু অৰ্থাৎ সুন্দৰ গাঁওখনলৈ আপোনালোক সকলোকে বহুত বহুত ভালপোৱা আৰু বহুত বহুত স্বাগতম জনাই আজি এটা সৰু ভিডিঅ' আৰম্ভ কৰিছোঁ। সেইফালে সেয়া ল'ৰাটো এফালে শিলগুটি লৈ পেলাই খেলি আছিলে, এতিয়া গ'ল সেইখিনিলৈ চাওক। আৰু আজি চোতালখন মায়ে ভালকৈ গোবৰ সৰহকৈ দি পেলাই মচি দিছিলে। নাজানো আকাশৰ পৰিস্থিতি বৰ এটা ঠিক নহয়, মানে হয়তো বৰষুণ আহিব চাগে, অলপ অলপ বতাহ মাৰি আছে আৰু মানে মেঘ থকা যেন হৈ আছে আকাশখনে, ইয়াত দেখিছেনে। ইমান কষ্ট কৰি চোতালখন মচিলে যদি কিবা কাৰণত বতাহ ধুমুহা আহিবলগীয়া হয়, মানে বৰষুণ আহিবলগীয়া হয়, মনটো বেছি বেয়া লাগিব। আৰু এইবোৰ কাপোৰ ৰাতিপুৱাতে ধুই দিয়া কাপোৰ শুকালে, কাপোৰবোৰ সামৰি পেলাই আবেলিৰ কামত লাগো। কাম একো হোৱাই নাই বুলিবলৈ বিশেষ তেনেকুৱা কৰিবলগীয়া কামো নাই। ঘৰ চোতালকেইটা অলপমান সাৰি দিম, লগতে কাপোৰখিনি জাপিম। আৰু তাৰ আগতে কওঁ, আমি আছোঁ ব্ৰতপালি, মানে যোৱাকালি সন্ধিয়া আমাৰ পৰিয়ালৰে বৰদেউতা এজন ঢুকালে। আজি দুদিন খোৱা বোৱা তেনেকুৱা যিহেতু হোৱা নাই, গতিকে তেনেকুৱা বিশেষ একো কামো নাই। আজি ৰাতিপুৱা গোটেই ঘৰ মায়ে অলপ মচিলে, লগতে চোতালখন মচিলে। আৰু অহা কাইলৈ যিহেতু তিলনি হ'ব, গতিকে কাইলৈ অলপমান কিবাকিবি যথেষ্টখিনি কাম ওলাব, কাপোৰ যথেষ্টখিনি ধুব লাগিব, লগতে চোতাল ঘৰ সেইবোৰ। চোতালখনতো মচা হ'ল আজি, তথাপিতো পাৰিলে কাইলৈ হয়তো অলপমান মচি দিব। আৰু মই মূৰো ফুনিওৱা নাই, এনেই জাষ্ট চুলিখিনি বান্ধি থৈ দিছোঁ। আৰু সেন্দুৰো ভালকৈ লোৱা নাই, আপোনালোকে হয়তো গম পাইছেই ইয়াৰ কাৰণটো। আৰু সিদিনা ফোনটো মানে পৰি পেলাই কি অৱস্থা হ'ল, যদিও আপোনালোকে ইমান স্পষ্টকৈ দেখা পোৱা নাই স্ক্ৰীণখন, মানে ফোনটোৰ ফ্ৰণ্টৰখন, কিন্তু পৰিস্থিতি বিৰাটেই বেয়া, বহুত বেছিয়েই ভাঙিলে। নাজানো এবাৰ কি হ'ব, তথাপিতো এনেকৈয়ে চেষ্টা কৰিম আপোনালোকলৈ ভিডিঅ'বোৰ আগবঢ়াবলৈ। আৰু এতিয়া শুকান কাপোৰখিনি সামৰি লওঁ, সামৰি পেলাই ঘৰ চোতাল সাৰা সেইবোৰ কৰোঁ। এতিয়াৰ পৰাই যিহেতু ভিডিঅ'টো আৰম্ভ কৰি ল'লোৱেই, আজিৰ আবেলিটোৰ কিছু কিছু মুহূৰ্ত আপোনালোকৰ লগতো শ্বেয়াৰ কৰিবলৈ চেষ্টা কৰিম। আজি দিনটো কিন্তু সাংঘাতিক ৰ'দ দিলে, এতিয়া বৰষুণো ধৰিছে, লগতে বতাহো মাৰি আছে। এতিয়া কাপোৰখিনি মই সামৰি লওঁ। আগফালে কাপোৰ সামৰি থাকোঁতেই এখেত আহিলে, সেই তেতিয়া যে আপোনালোকে দেখিছিলে তিয়ঁহখিনি জোখা, মানে ওচৰৰে বৌ এগৰাকীয়ে 10 কেজি তিয়ঁহ দিবলৈ দিছিলে। তাকে তিয়ঁহখিনি দিবলৈ যাওঁতেই নাজানো ক'ৰ পৰা বিচা লাগিলে, বুকুখনত একেবাৰে বিচাই ডাকি ভৰি গ'ল, মানে কিবা হৈ গৈছে, বহুত বেছি খজুৱাই আছে। গতিকে মই খৰধৰকৈ আহিলোঁ পিছফালৰ পৰা কেইডালমান লাই জাবৰিৰ পাত নিবলৈ। আপোনালোকে হয়তো জানেই বিচাই ডাকিলে লাই জাবৰিৰ যিটো পাত হয়, সেই পাতটো যদি অলপমান যিখিনি জেগাত লাগিছে তাত অলপমান সানি দিয়া যায়, ৰসটো বহুত বেছি ভাল, লগে লগে বিচাৰি থকাটো ভাল হৈ যায়। এয়া পাছফাললৈ আহি পেলাই আপোনালোকে বহুতেই চিনিয়ে পায়, এইটো হৈছে লাই জাবৰিৰ পাত। যাওঁ, পাতখিনি ভালকৈ ধুই চাফা কৰি ইয়াৰ ৰসটো লগাই দিবলৈ দিওঁগৈ য'ত বিচা লাগিছে। কেইটামান সৰহ পাত হোৱা হয় ভাল আছিলে, কিন্তু যিহেতু নায়েই, আৰু অকল যে পাতকেইটাই দিব লাগিব তেনেকুৱা নহয়, শিপাসহ মানে উঘালি পেলাই ভালকৈ ধুই ৰসখিনি লগাই দিলেই হ'ল। আৰু এয়া পাছফালৰ পৰা মই কাপোৰবোৰো লৈ আহিলোঁ। এতিয়া গোটেই কাপোৰবোৰ ভালকৈ জাপি লওঁ, তেতিয়াহে মানে বেলেগবোৰ কামৰ আঁতৰি ওলাব। কাপোৰখিনি ভালকৈ যেতিয়া জেগাই জেগাই সামৰি ল'ম, তেতিয়া বাকী ঘৰ চোতালকেইটা সাৰি দিলেই মোৰ কামখিনি হৈ যাব। খেলেনে ল'ৰাটোৰ কাণ্ড, সিমান ধুনীয়াকৈ আগফালে খেলি আছিলে। আৰু মই যে ভিডিঅ'টো আৰম্ভ কৰা গম পালে, সেইফালে অহা যোৱা কৰি থাকোঁতে যে মই ফোনটো থৈ পেলাই কাপোৰখিনি সামৰি থকা গম পালে, মোক গৈ পেলাই সি কৈ আছে, অ' মানিহা দাদাহঁতে খেলি আছে, অলপমান ভিডিঅ' কৰি দিয়াচোন যোৱা।
মই ক'লো মোৰ এতিয়া সময় নাই, নাই নহ'ব। সি নিজেই ফোনটো লৈ পেলাই দৌৰিছে, আৰু কিবা কাৰণত যদি মই ভিডিঅ'খিনি কিবা ডিলেট কৰি দিলোঁ হয় তেতিয়াহ'লে মোক পিছত যে সি দেউতাকৰ ফোনত মোৰ ভিডিঅ'টো চালে হয়, মোক ক'লে হয় মোৰ ভিডিঅ'খিনি কি হ'ল মা, আৰু এয়া দেখিছেনে মোক আহি পেলাই কৈ আছে সি, অঁ মা ছানছেটটো মই ভিডিঅ' কৰি লৈ আহিছোঁ। যদিওবা বৰতা সি ভালকৈ ভিডিঅ' কৰিব জনা নাই, তথাপিতো এই ভিডিঅ' ক্লিপকেইটা মই ভিডিঅ'ৰ মাজতে সোমোৱাই দিলোঁ, কাৰণ সি ভিডিঅ'টো চাই পেলাই যিমানখিনি মানে আনন্দ পাব সি দিয়া ভিডিঅ'কণ দিয়াৰ বাবে। আচলতে মাক দেউতাকহঁতৰ মনত সেইবোৰে শান্তি হয়নে, ল'ৰা ছোৱালীয়ে সুখ পোৱাটো। আৰু এয়া আপোনালোকৰ লগত মই কথা পাতি পাতিয়েই কাপোৰখিনিও গোটেইখিনি জাপি ল'লোঁ, লগতে মই ইয়াৰ মাজতেই ঘৰ চোতালবোৰো সাৰি থৈ আহিলোঁ, কাৰণ বাহিৰত সন্ধিয়া হৈ গৈছিলে আৰু এতিয়া জেগাৰ কাপোৰ জেগাত সামৰি সামৰি থৈ দিম। আৰু মই যে ল'ৰাটোৰ ইউনিফৰ্মযোৰ এনেকৈ সামৰি পেলাই শ্ব'কেছতে ভৰাই থৈ দিম, কাৰণ যাতে স্কুল যোৱাৰ সময়ত হঠাতেই মই হাত মাৰিলেই গোটেইখিনি বস্তু পাওঁ সন্মুখতেই। আৰু বাহিৰত থ'লে জানেই নহয় আজিকালি গৰমৰ দিন কিমান যে ধূলি মাকতি, যিমানেই আপুনি ঘৰ চাফা কৰি নাথাকক তথাপিতো ক'ৰ পৰা নাজানো ঘৰত আহি ধূলি মাকতি সোমাইহি, মানে ঘৰ চাফা কৰাবোৰেহে জানে হয়নে। এয়া মই এতিয়া শ্ব'কেছতে তাৰ কাপোৰখিনি ভৰাই থৈ দিম, আৰু শ্ব'কেছটো বৰ এটা পৰিপাতি হৈ থকা নাই, যদিওবা মই পৰিপাতি কৰিয়েই থাকোঁ, কিন্তু সেয়া সিদিনাখন সি চেলেংখন পেলালে আৰু মই তেনেকৈ থৈ দিছোঁ। বাকীখিনি কাপোৰ তাৰ কাপোৰখিনিয়েই যেনে তেনে থৈ দিওঁ যাতে হাততেই গোটেইখিনি পোৱা যায়। লগতে দুখন কিতাপো মই ইয়াত ভৰাই থৈ দিছোঁ, তাৰ কিতাপ স্কুলৰ কিতাপ, এইকেইদিন যিহেতু এইদুখনৰ প্ৰয়োজন হোৱা নাই গতিকে ইয়াতেই থৈ দিম। আৰু এতিয়া যাওঁ বাকী থকা কামখিনিও কৰি লওঁগৈ, কাপোৰখিনিতো সামৰি হ'লেই। ল'ৰাটোৱে সেইফালে খেলি আছিলে, এতিয়া তাক নি পেলাই মই প্ৰথমতে গা পা ধুৱাই বিচনাত উঠাই ল'ম, বিচনাখন ভালকৈ চাফা কৰি তাৰপাছতেই ময়ো নিজে চাফ চিকুণ হৈ আহিম। আৰু এতিয়া তাক কি খাবলৈ দিওঁ তাকে ভাবিছোঁ, কিবা এটা ফল মূলকে কাটি পেলাই দিব লাগিব। মাৰ চুবুৰীৰে মানুহ এগৰাকীয়ে এয়া দিলে সি কেইটামান তিৱা বুট, লগতে এটা ব্ৰেড আৰু অলপমান লাল চাহ, যিহেতু তিনিদিনলৈকে জুই জ্বলাবলৈ নাপায় বুলি কয় গতিকে আমাৰ এফালে এনেকৈ ব্ৰত পালি থাকিলে দিয়েহি। ভিডিঅ'টো ইডিট কৰি থাকোঁতেই ফোন এটা আহিছিলে গতিকে হয়তো অলপমান শব্দ পাইছে। মই ল'ৰাটোক ভালকৈ গা পা ধুৱাই চাফ চিকুণ কৰোৱাই বিচনাখন চাফা কৰি তাক বিচনাত উঠাই দিলোঁ। এতিয়া যাওঁ ঘৰলৈ, তাক কি খাবলৈ দিওঁ ভাবিছোঁ, ব্ৰেড এখনকে এতিয়া দিওঁ, পাছত গাখীৰ বিস্কুট তেনেকৈ কিবা এটা খাবলৈ দিব লাগিব, মেৰিগ'ল্ড বিস্কুট গাখীৰ। আৰু মই ঘৰতো ৰাতিপুৱাতে সৰহকৈ কেইটামান বুট তিয়াই থৈ দিছিলোঁ, যিহেতু ব্ৰতত বাহিৰা বস্তু তেনেকৈ খাব নোৱাৰি, ভাবিছোঁ ৰাতিলৈকে বুটেই খাম। আৰু এখেতে জালুকুটিলৈকে গৈছিলে কিবাকিবি কেইটামান আনিবলৈ, মই আনিব দিছিলোঁ জাহাজী কল, কিন্তু জাহাজী কল হেনো নেপালে, এইবোৰ কি কল নাজানো আনিছে, মই আপোনালোকক দেখুৱাই আছোঁ ৰ'বক। এয়া ল'ৰাটোক মই ব্ৰেড এখনকে খাবলৈ দিছোঁ আৰু ৰাতিলৈকে কি খাওঁ ভাবিছোঁ, এই কলখিনিও ভালকৈ পকা নাই। আৰু আছে গাখীৰ, এয়া চেৱৈ আনিছে লগতে চাগু আনিছে, তেনেকৈ কিবা এটা খাব লাগিব যোগাৰ কৰি মেলি। আৰু এইবোৰ কল একেবাৰে খাই ভাল নালাগে, জাহাজী কল বা মালভোগ কল খাবলৈ ভাল লাগে কিন্তু উপায়টো নাই, ইয়াকেই খাম। আৰু ভাবিছোঁ আজিৰ ভিডিঅ'টো বহুত বেছি দীঘলীয়া নকৰোঁ, তেনেই এটা সাধাৰণ ডেইলি ব্লগ বনাবলৈ চেষ্টা কৰিলোঁ বহুত দিনৰ মূৰত। নাজানো আপোনালোকৰ মোৰ এই সাধাৰণ ভিডিঅ'টি চাই কেনেকুৱা লাগিলে, আশা কৰিলোঁ মোৰ এই সাধাৰণ ভিডিঅ'টি চাই আপোনালোকৰ ভাল লাগিলে, যদি ভাল লাগিলে